নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল মই কাজল কুসুম দেৱী আজি মই তোমালোকৰ সৈতে অষ্টম শ্ৰেণীৰ সমাজ বিজ্ঞানৰ ভূগোল খণ্ডৰ পৰা পাঠ এক প্ৰাকৃতিক সম্পদৰ অংশ সাত আলোচনা কৰিম ইতিমধ্যে আমি ইয়াৰ আগৰ অংশটিত আলোচনা কৰিছিলোঁ মনজা সম্পদৰ ব্যৱহাৰ আৰু এই সম্পদসমূহৰ বিতৰণৰ বিষয়ে আজিৰ ভিডিঅ'টো তোমালোকে কি কি জানিব পাৰিবা এবাৰ চাই লোৱা প্ৰথমতে বনজ সম্পদৰ ক্ষতিৰ কাৰণ বনজ সম্পদসমূহৰ কি কি কাৰণেনো ক্ষয়প্ৰাপ্ত হবলৈ ধৰিছে বা কি কি কাৰণে এই বনজ সম্পদসমূহ ধ্বংস হবলৈ ধৰিছে এই সম্পৰ্কে আমি আজি প্ৰথমতে আলোচনা কৰিম দ্বিতীয়তে শক্তি সম্পদ আৰু ইয়াৰ প্ৰকাৰসমূহৰ বিষয়ে শক্তি সম্পদসমূহৰ বিষয়ে লগতে এই শক্তি সম্পদসমূহক কি কিনো ভাগত ভগাব পাৰি আৰু আজিৰ ভিডিঅ'টোত আমি ইয়াৰ এটা প্ৰকাৰৰ আলোচনা কৰিম এতিয়া আমি আজিৰ প্ৰথম টপিকটোলৈ আগবাঢ়িছো প্ৰথমতে আমি আলোচনা কৰিম বনজ সম্পদৰ ক্ষতিৰ কাৰণ ইয়াৰ আগৰ ভিডিঅ'টোত আমি আলোচনা কৰিছিলো বৰ্তমান বনাঞ্চলসমূহ বা বনজ সম্পদসমূহৰ কিয় ক্ষতি হোৱা দেখা গৈছে এতিয়া চোৱা কেইটামান কাৰণ প্ৰথমটো হ'ল বনাঞ্চল ধ্বংস কৰা অৰ্থাৎ আমি আলোচনা কৰিছিলো যে জনসংখ্যা বৃদ্ধিৰ লগে লগে এই বনাঞ্চলসমূহৰ অত্যাধিক মাত্ৰাত ধ্বংস হবলৈ ধৰিছে মানুহৰ বসতিৰ কাৰণে হওক বা অন্যান্য অৰ্থনৈতিক ক্ৰিয়াকলাপৰ বাবে হওক যাৰ ফলত বনাঞ্চলসমূহ ধ্বংস হোৱা দেখা গৈছে দ্বিতীয়তে চোৱা গৰা খহনীয়া এই গৰাখহনীয়াৰ কাৰণেও কি হৈছে বনাঞ্চলসমূহ ধ্বংস হোৱা দেখা গৈছে ঠিক তেনেকৈ বন জুই বনজুই কাৰনেও বনাঞ্চল ধ্বংস হোৱা দেখা গৈছে হয়নে কেতিয়াবা প্ৰাকৃতিক কাৰণবশতো বনাঞ্চল ধ্বংস হয় কিন্তু প্ৰাকৃতিক কাৰণতকৈ বৰ্তমান মানৱজনিত কাৰকসমূহৰ বাবেহে বনাঞ্চল ধ্বংস হোৱা দেখিবলৈ পোৱা যায় এতিয়া চোৱা চুনামী তোমালোকে নিশ্চয় জানা চুনামী কি এই চুনামীও এটা কাৰক হব পাৰে বনাঞ্চল ধ্বংসৰ ঠিক তেনেকৈ চোৱা ভূমিস্খলন হয় নাই ভূমিস্খলনৰ ফলতো কিন্তু কি হয় বনজ সম্পদসমূহৰ ধ্বংস হব পাৰে আৰু শেষত কি বানপানী এই বিভিন্ন কাৰণসমূহৰ বাবে বনাঞ্চল ধ্বংস হোৱা দেখিবলৈ পোৱা গৈছে গতিকে আমি কি বনাঞ্চলসমূহ সংৰক্ষণৰ ওপৰত আমি গুৰুত্ব দিব লাগে বনজ সম্পদসমূহৰ সংৰক্ষণৰ ওপৰত আমি অধিক গুৰুত্ব দিব লাগে চোৱা বৰ্তমান সময়ত সেইকাৰণে এই বন্যপ্ৰাণী সংৰক্ষণটো অধিক গুৰুত্বপূৰ্ণ হৈ পৰিছে ইতিমধ্যে আমি আলোচনা কৰিলো বৰ্তমান যিমানে জনসংখ্যা বাঢ়িছে হয়নে জনসংখ্যা বঢ়াৰ লগে লগে কি হৈছে এই মানুহে কৃষিভূমিৰ বাবে বনাঞ্চল পৰিস্কাৰ কৰিছে হয়নে জনসংখ্যাৰ জীৱিকাৰ বাবে বনাঞ্চল পৰিস্কাৰ কৰিছে যিমানে জনসংখ্যা বাঢ়িছে বিভিন্ন ধৰণৰ অৰ্থনৈতিক ক্ৰিয়াকলাপ উদ্যোগৰ স্থাপন হৈছে কল কাৰখানা স্থাপন হৈছে বসতিৰ কাৰণে হওক তাৰ উপৰিও খেতি কৰিবলৈ হওক মানুহে কি কৰিছে এই বনাঞ্চলসমূহৰ ব্যৱহাৰ কৰিছে যাৰ ফলত কি হৈছে বনাঞ্চলসমূহ ধ্বংস প্ৰাপ্ত হৈছে গতিকে আমি যিমান পাৰো সিমান কি কৰিব লাগে এই বনজ সম্পদসমূহৰ সংৰক্ষণৰ বাবে আমি দায়বদ্ধ হব লাগিব আৰু কি কৰিব লাগিব সজাগতা সৃষ্টি কৰিব লাগিব মানুহৰ মাজত আমি কি কৰিব লাগিব এই বনজ সম্পদসমূহৰ সজাগতা সৃষ্টি কৰিব লাগিব হয় নাই এই সম্পদসমূহৰ উপকাৰিতাসমূহ আমি মানুহক জনাব লাগিব নহ'লে এইদৰে বনাঞ্চল ধ্বংস হৈ থাকিবলৈ কি হ'ব আমাৰ থকাটো আমি এই পৃথিৱীত বসবাস কৰাটো আমাৰ কাৰণে কি হ'ব অসুবিধা হ'ব নহয় এতিয়া চোৱা আমি কি কৰিব পাৰো বনাঞ্চল সংৰক্ষণৰ কাৰণে ৰাষ্ট্ৰীয় উদ্যান সংৰক্ষিত বনাঞ্চল বন্যপ্ৰাণী অভয়াৰণ্য আদিৰ আমি কি কৰিব পাৰোঁ স্থাপন কৰিব পাৰোঁ এইবোৰ আমি সংৰক্ষণ কৰিব পাৰোঁ তাৰ উপৰিও আমি কি কৰিব পাৰো ব্যক্তিগত পৰ্যায়তো পদক্ষেপ লব পাৰো হয়নে আমিগতকে আমি নিজাকৈ কিছুমান পদক্ষেপ লব পাৰো যাৰ ফলত কি হয় এই ধ্বংস ৰোধ হয় যেনে আমি কি কৰিব পাৰো বাৰু আমি কৰিব পাৰো কি প্ৰথমতে আমি যিবোৰ মাটি এনেই পৰি থাকে অৰ্থাৎ যিবোৰ পতিত মাটি পতিত ভূমি সেইবোৰত আমি অধিক মাত্ৰাত বৃক্ষৰপন কৰিব পাৰো হয়নে আমি বৰ্তমান বনজুই প্ৰতিৰোধ কৰাৰ কাৰণে আমি কি কৰিব পাৰো বৰ্তমান যিবোৰ জুই নোমোৱা টেকনিক বা জুই নোমোৱা পদ্ধতি আধুনিক সেইবোৰ আমি ব্যৱহাৰ কৰি এই বনজুই নিয়ন্ত্ৰণ কৰিব পাৰোঁ হয়নে নহয় ঠিক তেনেকৈ আমি ইতিমধ্যে আলোচনা কৰিলো আমি মানুহৰ মাজত কি কৰিব পাৰোঁ যে সজাগতা সৃষ্টি কৰিব পাৰোঁ এই সম্পদসমূহৰ বিষয়ে তাৰ উপৰিও আমি কি কৰিব পাৰোঁ যে যিবোৰ মাটিত বা যিবোৰ বনাঞ্চলত অধিক মাত্ৰাত পশুচাৰণ কৰা হয় হয়নে সেইসমূহ আমি হ্ৰাস কৰিব পাৰো তাৰ মাত্ৰাটো আমি হ্ৰাস কৰিব পাৰো তাৰ উপৰিও আমি আৰু এটা কাম কৰিব পাৰো যে যিবোৰ ভূমিত কি হয় মানে স্থানান্তৰিত কৃষিবোৰ কৰা হয় ঠাই সলনি কৰি যে খেতি কৰে সেইবোৰ খেতি অতিকৈ ক্ষতিকাৰক হয় গতিকে সেই খেতিৰ মাত্ৰা যদি আমি কমাব পাৰো তেতিয়াহ'লেও কি হয় এই বনাঞ্চল ধ্বংস হোৱাৰ পৰা আমি ৰোধ কৰিব পাৰোঁ গতিকে আমি এই ধৰণৰ পদক্ষেপবোৰ লব পাৰো হয়নে বনাঞ্চল ধ্বংস নহব এতিয়া আমি আলোচনা কৰিম শক্তি সম্পদৰ বিষয়ে তোমালোকে নিশ্চয় শুনিছা শক্তি সম্পদৰ বিষয়ে এই শক্তি সম্পদ হৈছে কি যিবোৰ সম্পদ ঘৰুৱা কাম কাজ ঔদ্যোগিক কাম কাজ পৰিবহন যাতায়ত যোগাযোগ ক্ষেত্ৰসমূহত কৃষি ক্ষেত্ৰত প্ৰতিৰক্ষা ক্ষেত্ৰত আমি ব্যৱহাৰ কৰিব পাৰো সেইবোৰ সম্পদক কি বুলি কোৱা হয় শক্তি সম্পদ বুলি কোৱা হয় এতিয়া চাবা উদ্যোগ কৃষি পৰিবহন যোগাযোগ প্ৰতিৰক্ষা আদি ক্ষেত্ৰত শক্তি সম্পদৰ প্ৰয়োজনীয় সীমাহীন মানে আমি এইবোৰ ক্ষেত্ৰত শক্তি সম্পদসমূহৰ ব্যৱহাৰ কৰিব পাৰো ইয়াৰ প্ৰয়োজন অপৰিসীম আৰু শক্তি সম্পদসমূহক দুই ধৰণে ভাগ কৰা হয় চোৱা ইয়াক আমি দুই প্ৰকাৰত ভাগ কৰিব পাৰো প্ৰথম প্ৰকাৰটো কি পৰম্পৰাগত শক্তি সম্পদ আৰু দ্বিতীয়টো হ'ল অপৰম্পগত শক্তি সম্পদ এতিয়া আমি আজিৰ ভিডিঅ'টোত আলোচনা কৰিম কি পৰম্পৰাগত শক্তি সম্পদৰ বিষয়ে এতিয়া পৰম্পৰাগত শক্তি সম্পদনো কি পৰম্পৰাগত শক্তি সম্পদ হৈছে যিবোৰ সম্পদ আমি অতি জোৰে পৰা ব্যৱহাৰ কৰি আহিছো সেইবোৰ সম্পদক কোৱা হয় পৰম্পৰাগত শক্তি সম্পদ যেনে আমি জুই জ্বলাবলৈ কি ব্যৱহাৰ কৰো খৰি ব্যৱহাৰ কৰো সেইটো হল কি পৰম্পৰাগত শক্তি সম্পদ হয়নে নহয় চোৱা অতীতৰ পৰা পৰম্পৰাগত ভাৱে ব্যৱহাৰ কৰি অহা ইন্ধন কাঠ আৰু অন্যান্য জৈৱিক ইন্ধনবোৰক পৰম্পৰাগত শক্তিৰ উৎস আমি অতীজৰে পৰা আমি পৰম্পৰাগত ভাৱে যিবোৰ সম্পদ ব্যৱহাৰ কৰি আহিছো কাঠ হওঁক খৰি হওঁক অন্যান্য ইন্ধনবোৰ হওঁক জীৱাশ্ম ইন্ধনবোৰ হওঁক সেইবোৰ কি বাৰু সেইবোৰ হল এই পৰম্পৰাগত শক্তিৰ উৎস এতিয়া চোৱা কয়লা পেট্ৰলিয়াম আৰু প্ৰাকৃতিক গেছ এইবোৰ কি জৈৱিক ইন্ধন হয়নে এইবোৰ জীৱাশ্ম ইন্ধন জীৱাশ্ম ইন্ধন মানে কি জানানে বছৰৰ আগতে মাটিৰ তলত পোট খাই থকা উদ্ভিদ প্ৰাণীৰ অৱশেষৰ পৰা এই ইন্ধনবোৰৰ সৃষ্টি হয় হয়নে নহয় কয়লা পেট্ৰলিয়াম প্ৰাকৃতিক গেছ এইবোৰৰ গতিকে এইবোৰ কি জীৱাশ্ম ইন্ধন আৰু এইবোৰ হল কি পৰম্পৰাগত শক্তিৰ উৎস কাৰণ মানুহে এইবোৰ অতীজৰে পৰা ব্যৱহাৰ কৰি আহিছে ইন্ধনসমূহ পুনৰ সৃষ্টি কৰিব নোৱাৰি মানে এই ইন্ধনসমূহ এই যে পৰম্পৰাগত শক্তিৰ সম্পদসমূহৰ যিবোৰ উৎসসমূহ আমি পুনৰ সৃষ্টি কৰিব নোৱাৰো এইবোৰ অনবীকৰণযোগ্য় অনবীকৰণযোগ্য মানে কি বাৰু অনবীকৰণযোগ্য মানে হল যিবোৰ সম্পদ ব্যৱহাৰ হৈ শেষ হোৱাৰ পিছত পুনৰ প্ৰকৃতিয়ে সৃষ্টি কৰিব নোৱাৰে বা অতি মন্থৰ গতিতহে ইয়াৰ সৃষ্টি হয় সেইবোৰ সম্পদক কি বুলি কোৱা হয় অনবীকৰণযোগ্য সম্পদ গতিকে চোৱা কয়লা পেট্ৰলিয়াম প্ৰাকৃতিক গেছ এইবোৰো অনবীকৰণযোগ্য সম্পদ কাৰণ এইবোৰ ব্যৱহাৰ এবাৰ যেতিয়া শেষ হৈ যাব পৃথিৱীৰ পৰা তেতিয়া কিন্তু ইয়াক পুনৰ সৃষ্টি কৰাটো অসম্ভৱ বা ই বহুত মন্থৰ গতিত বহুত বছৰৰ প্ৰয়োজন হয় এইবোৰ সৃষ্টি হবলৈ চোৱা মানুহে এই ইন্ধন শক্তি যিমানেই ব্যৱহাৰ কৰিব সিমানেই সোনকালে বিলুপ্ত হৈ যাব যিহেতুকে ইয়াক পুনৰ সৃষ্টি কৰাটো যিহেতুকে মন্থৰ গতিত সৃষ্টি হয় গতিকে এইবোৰ শক্তি সম্পদ এবাৰ শেষ হৈ যোৱাৰ পিছত কিন্তু কি হয় পুনৰ ইয়াক সৃষ্টি কৰাটো অসম্ভৱ গতিকে এইসমূহ যিমানে আমি অত্যাধিক মাত্ৰাত ব্যৱহাৰ কৰো সিমানে এইসমূহ বিলুপ্ত হৈ যাব গতিকে আমি ইয়াক মৃতব্যয়ীৰ ৰূপত ব্যৱহাৰ কৰাটো উচিত এতিয়া আমি পৰম্পৰাগত শক্তি সম্পদৰ এটা উদাহৰণ বা এটা উৎসৱ প্ৰথমতে আমি কয়লাৰ বিষয়ে আলোচনা কৰিম এতিয়া এই কয়লাটো হৈছে জীৱাশ্ম ইন্ধন ইতিমধ্যে তোমালোকক কলো মই জীৱাশ্ম ইন্ধন মানে কি এইসমূহ জীৱ বা প্ৰাণী বা উদ্ভিদৰ কি হয় অৱশেষৰ পৰা সৃষ্টি হয় হয়নে নহয় আৰু এই কয়লাক আমি কি কি কামত ব্যৱহাৰ কৰিব পাৰো ঘৰুৱা ইন্ধন হিচাপে ব্যৱহাৰ কৰিব পাৰো তাৰ উপৰিও লু আৰু তীখা উদ্যোগত ব্যৱহাৰ কৰিব পাৰি ব্যৱহাৰ কৰা হয়নে এই কয়লাৰ আমি ঘৰুৱা কাম কাজতো ব্যৱহাৰ কৰো হয়নে নহয় বাৰু তাৰ উপৰিও আন বিভিন্ন ধৰণে আমি ব্যৱহাৰ কৰিব পাৰো যেনে লু তীখা উদ্যোগবোৰতো কয়লাৰ ব্যৱহাৰ হয় ঠিক তেনেকৈ ভাপ ইঞ্জিন টাব শক্তি কেন্দ্ৰ এই সকলোতে কি কয়লাৰ ব্যৱহাৰ দেখা যায় আৰু চোৱা আমাৰ ভাৰতৰ ৰাণীগঞ্জ ঝাৰিয়া ধনবাদ বোকাৰো আদি গুৰুত্বপূৰ্ণ কয়লা উৎপাদন স্থান আমাৰ ভাৰতৰ এই ঠাইসমূহত যেনে ৰাণীগঞ্জ ঝাৰিয়া ধনবাদ বোকাৰো এইবোৰত কি হয় কয়লা উৎপাদন হয় ঠিক তেনেকৈ তোমালোকে জানানে বাৰু অসমতো কয়লা উৎপাদন হয় অসমৰ কোন কোন ঠাইত কয়লা উৎপাদন হয় বাৰু চোৱা অসমৰ লিডু মাকুম জয়পুৰ এইবোৰ ঠাইত কি হয় কয়লা উৎপাদন হয় আৰু ঠিক তেনেকৈ কি হয় মেঘালয়তো কয়লা উৎপাদন হয় মেঘালয়ৰ চেৰাপুঞ্জিত কিছু পৰিমানে কয়লা পোৱা যায় এতিয়া আমি দ্বিতীয়তে আলোচনা কৰিম পেট্ৰলিয়ামৰ বিষয়ে তোমালোকে জানানে পেট্ৰলিয়াম ক'ৰ পৰা পোৱা হয় পেট্ৰলিয়াম ভূগৰ্ভৰ আমাৰ ভূপৃষ্ঠৰ তলত ভূগৰ্ভৰ কি থাকে কিছুমান শিলৰ স্তৰ থাকে এই শিলৰ স্তৰবোৰৰ মাজত পোৱা এবিধ জৈৱ বা তৰল জুলীয়া ইন্ধন হৈছে কি পেট্ৰলিয়াম চোৱা পেট্ৰলিয়াম ভূগৰ্ভৰ শিলৰ স্তৰৰ ভিতৰত পোৱা এক প্ৰকাৰৰ তৰল জৈৱ ইন্ধন ই হৈছে কি জুলীয়া তৰল মানে কি জুলীয়া জীৱাশ্ম ইন্ধন এইসমূহ কৰ পৰা আহৰণ কৰা হয় ভূপৃষ্ঠৰ তলত মানে ভূগৰ্ভৰ শিলৰ স্তৰবোৰৰ মাজৰ পৰা আহৰণ কৰা হয় যেতিয়া আমি তৈল ক্ষেত্ৰসমূহৰ পৰা খাৰুৱা তেল আহৰণ কৰোঁ হয়নে নহয় সেই খাৰুৱা তেল আহৰণ কৰাৰ পিছত কি হয় এই কয়লা পেট্ৰল ইত্যাদিলৈ শোধন কৰি এইবোৰ সৃষ্টি কৰা হয় হয়নে নহয় বাৰু তৈল খাদ সমূহৰ বা তৈল ক্ষেত্ৰৰ পৰা আমি কি খাৰুৱা তেল উলিয়াও আৰু তাৰ পৰা শোধনাগৰত সেইবোৰ শোধন কৰি পেট্ৰল ডিজেল কেৰাচিন আদি উৎপন্ন কৰা হয় গতিকে এইসমূহো হ'ল কি এই পেট্ৰলিয়ামটো হৈছে পৰম্পৰাগত শক্তিৰ উৎস আৰু এই পেট্ৰলিয়ামৰ মূল্য অধিক গতিকে ইয়াক কি বুলি কোৱা হয় ইয়াক মনত ৰাখিবা পনীয়া সোণ বুলি কোৱা হয় কাৰণ ই অতিকৈ মূল্যৱান সেইকাৰণে ইয়াক পনীয়া সোণ বুলি কোৱা হয় তাৰ উপৰি চোৱা আমাৰ বিশ্বত প্ৰধান পেট্ৰলিয়াম উৎপাদনকাৰী দেশসমূহ হ'ল ইৰাণ ইৰাক চৌদি আৰৱ আমেৰিকা ৰাছিয়া আমাৰ বিশ্বৰ এই দেশসমূহত অত্যাধিক মাত্ৰাত কি পেট্ৰলিয়াম উৎপাদন কৰা হয় ঠিক তেনেকৈ চাবা অসমতো পেট্ৰলিয়াম উৎপাদন কৰা হয় অসমৰ ডিগবৈ নাহৰকটীয়া মৰাণ আৰু মহাৰাষ্ট্ৰৰ বম্বে হাই পেট্ৰলিয়াম খননৰ স্থান আমাৰ অসমৰো এই ঠাইসমূহত লগতে মহাৰাষ্ট্ৰতো কিছুমান পেট্ৰলিয়াম খননৰ স্থান পোৱা যায় তাৰ উপৰিও চাবা আমি পেট্ৰলিয়াম কি কি কামত ব্যৱহাৰ কৰো ৰন্ধা বঢ়াৰ বাবে আমি যে ৰন্ধা বঢ়া কাৰ্যত ব্যৱহাৰ কৰোঁ এল পি জি গেছ এল পি জি গেছৰ ফুল নামটো কি বাৰু লিকুইফাইড পেট্ৰলিয়াম গেছ এই লিকুইফাইড পেট্ৰলিয়াম বা এল পি জি লিকুইফাইড পেট্ৰলিয়াম গেছ ইও হৈছে কি পেট্ৰলিয়ামৰ এটা প্ৰকাৰ যাক আমি দৈনন্দিন কাম কাজত ব্যৱহাৰ কৰোঁ হয়নে নহয় এতিয়া চাবা আমি আলোচনা কৰিম প্ৰাকৃতিক গেছ এই যে প্ৰাকৃতিক গেছ প্ৰাকৃতিক গেছ ক'ৰ পৰা পায় বাৰু ইয়ো ভূ গৰ্ভৰ পৰা পায় ইতিমধ্যে আমি আলোচনা কৰিলো ভূগৰ্ভৰ কি শিলৰ স্তৰবোৰৰ মাজত পেট্ৰলিয়াম থাকে হয় নে নহয় এই পেট্ৰলিয়ামৰ লগত কিন্তু প্ৰাকৃতিক গেছো পোৱা যায় চোৱা ভূগৰ্ভত পেট্ৰলিয়ামৰ সৈতে প্ৰাকৃতিক গেছো উপস্থিত থাকে আৰু খাৰুৱা তেল যেতিয়া আমি তৈল খাদৰ পৰা যেতিয়া খাৰুৱা তেল নিষ্কাশন কৰা হয় তেতিয়া তাৰ লগত কি হয় সেই প্ৰাকৃতিক গেছো উলিওৱা হয় প্ৰাকৃতিক গেছো নিষ্ নিষ্কাশন কৰা হয় খাৰুৱাতে তৈল ক্ষেত্ৰবোৰৰ পৰা প্ৰাকৃতিক গেছো নিষ্কাশন কৰা হয় এই প্ৰাকৃতিক গেছবোৰ কি বিভিন্ন ধৰণৰ আমি ঘৰুৱা কাম কাজত ইন্ধন হিচাপে ব্যৱহাৰ কৰো হয়নে তাৰ উপৰিও আমি ঔদ্যোগিক বিভিন্ন ক্ৰিয়াকলাপতো এই প্ৰাকৃতিক গেছৰ ব্যৱহাৰ হয় চোৱা ঔদ্যোগিক ইন্ধন হিচাপেও ইয়াক কি ব্যৱহাৰ কৰা হয় তাৰ উপৰিও চোৱা ভাৰতত প্ৰাকৃতিক গেছ পোৱা যায় কৃষ্ণা গোদাবৰী আদিৰ বৰদ্বীপ অঞ্চল আৰু জয়চালমাৰত ভাৰতৰ ক'ত ক'ত প্ৰাকৃতিক গেছ পোৱা যায় চোৱা কৃষ্ণ গোদাৱৰী আদিৰ বৰদ্বীপ অঞ্চল আৰু জয়চালমাৰতো কি হয় এই প্ৰাকৃতিক গেছ পোৱা যায় তাৰ উপৰিও চাবা অসমতো কিন্তু প্ৰাকৃতিক গেছ পোৱা যায় ঠিক তেনেকৈ ত্ৰিপুৰা ৰাজস্থান আৰু মহাৰাষ্ট্ৰৰ উপকূলীয় অঞ্চলসমূহতো ইয়াক পোৱা যায় তোমালোকে নিশ্চয় আজিৰ ভিডিঅ'টো বুজি পেলাই আজিৰ ভিডিঅ'টোত মই কি কি আলোচনা কৰিলো আমি বিশেষকৈ আলোচনা কৰিলো যে বনাঞ্চলসমূহ বা বনজ সম্পদসমূহৰ ক্ষতিৰ কাৰণ আৰু এইসমূহ আমি কিদৰে সংৰক্ষণ কৰিব পাৰো হয়নে দ্বিতীয়তে আমি শক্তি সম্পদৰ বিষয়ে আলোচনা কৰিলো আৰু শক্তি সম্পদৰ এটা প্ৰকাৰ আমি আলোচনা কৰিলো কি পৰম্পৰাগত শক্তি সম্পদৰ ওপৰত এতিয়া আমি যিখিনি আলোচনা কৰিলো তাৰ পৰা আমি কেইটামান প্ৰশ্ন এতিয়া আলোচনা কৰিম প্ৰথম প্ৰশ্নটোলৈ চাওক চোৱা বনজ সম্পদৰ ক্ষতিৰ এটা কাৰণ লিখা আমি ইতিমধ্যে আলোচনা কৰিছো বনজ সম্পদৰ ক্ষতিৰ কাৰণসমূহ বিভিন্ন কাৰণত বনজ সম্পদৰ ক্ষতি হয় কিছুমান প্ৰাকৃতিক কাৰণবশতঃ হয় আৰু কিছুমান মানৱ সৃষ্টৰ কাৰণতো হয় হয়নে কি আছিল বাৰু মনত আছে নে তোমালোকৰ ইয়াৰ উত্তৰ আমি লিখিম কি বনজুই হয়নে নহয় বনজুইও বনজয় সম্পদৰ ক্ষতিৰ এটা কাৰণ এতিয়া আমি দ্বিতীয় প্ৰশ্নটো লৈ আহো দ্বিতীয় প্ৰশ্নটো চোৱা শক্তি সম্পদক দুটা ভাগত ভাগ কৰিব পাৰি শুদ্ধ নে অশুদ্ধ আমি আলোচনা কৰিছিলো শক্তি সম্পদক আমি কেধৰণে ভাগ কৰিব পাৰো দুই ধৰণে কি কি আছিল পৰম্পৰাগত শক্তি সম্পদ আৰু অপৰম্পৰাগত শক্তি সম্পদ গতিকে উত্তৰটো কি হব বাৰু উত্তৰটো হব শুদ্ধ হয় নে নহয় তাৰ পিছৰ প্ৰশ্নটো তোমালোকে চোৱা পেট্ৰলিয়ামৰ মূল্য অধিক হোৱাৰ বাবে ইয়াক পনীয়া সোণ বুলি কোৱা হয় এইটো শুদ্ধ নে অশুদ্ধ আমি আলোচনা কৰিছিলো পেট্ৰলিয়ামৰ কথা পেট্ৰলিয়াম কত পোৱা যায় ভূগৰ্ভৰ শিলৰ স্তৰবোৰৰ ভিতৰত হয়নে নহয় এই পেট্ৰলিয়ামৰ মূল্য অত্যাধিক বা অধিক মূল্যবানী সেইকাৰণেই ইয়াক পনীয়াসন বুলি কোৱা হয় হয়নে নহয় গতিকে ইয়াৰ উত্তৰটো কি হব শুদ্ধ হব নে অশুদ্ধ হব ইয়াৰ উত্তৰটো হব শুদ্ধ বুজি পাইছা আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰো ধন্যবাদ